Hello dear students, very good evening to all of you. Aru সকলোকে ওয়েলকাম জনাইছো আমাৰ চেনেল আডা 24/7 নৰ্থ ইষ্টত। বন্ধুসকল, আজি এটা বিশেষ বিষয় লৈ আপোনালোক সকলোৰে সন্মুখত মই আপোনালোকৰ গৌতম ছাৰ আহি উপস্থিত হৈছো। বিষয়টো আপোনালোকে থাম্বনেল চাই আশা কৰিছো নিশ্চয়কৈ গম পাইছে যে কিয় আজিৰ বিষয়টো হৈছে যে আমাৰ আহি আছে আগন্তুক ডিএমই পৰীক্ষা। আৰু এই ডিএমই পৰীক্ষা লৈ বহুতো ধৰণৰ প্ৰস্তুতি লৈ আছে, বহুতে প্ল্যানিং বহুত ধৰণৰ কৰিছে। বাট তথাপি কিছু সংখ্যক এনেকুৱা আমাৰ ষ্টুডেণ্ট আছে যাৰ সংখ্যাটো কম্পেয়াৰ টু প্ৰিপেয়াৰ্ড ষ্টুডেণ্টতকৈ হয়তো বা বেছিয়ে হ'ব। তেওঁলোকে বিভিন্ন পৰীক্ষা, মই খালি ডিএমই পৰীক্ষা বুলি নকওঁ, বিভিন্ন পৰীক্ষাৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন ধৰণৰ ভয় খাই থাকে, কাৰণ তেওঁলোকে সঠিককৈ নাজানে যে কেনেকৈ প্ৰস্তুত হ'ব লাগিব এই পৰীক্ষাৰ বাবে। চ' বলক আজি আমি আগন্তুক ডিএমই যিটো আমাৰ পৰীক্ষা, যিটো গ্ৰেড 3 গ্ৰেড 4ৰ আমাৰ মোৰ দেন 2000+ ভেকেঞ্চি আহিছিলে, তাৰ পৰীক্ষা যিটো আমাৰ হ'বলগীয়া আছে, লিখিত পৰীক্ষা, ৰিটেন পৰীক্ষা, সেই পৰীক্ষাত আমি কেনেকৈ অৱতীৰ্ণ হ'ম আৰু কেনেকৈ সফলতা লাভ কৰিব পাৰিম সেই বিষয়ে অলপ আমি আলোচনা কৰোঁ আজিৰ এই ছেশ্যনত। গতিকে সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাব, স্কিপ নকৰাকৈ, আৰু কোনো এটা ইনফৰমেশ্যন মিছ নকৰিব। চ' আমি যেতিয়াই কিবা এটা পৰীক্ষা দিবলৈ যাওঁ, আমি প্ৰথমতে পৰীক্ষা এটা পাছ কৰিব লাগিলে আমি 7 আল্টিমেটাম পইণ্ট আমি চাই যাব লাগে পৰীক্ষাটাৰ প্ৰস্তুতি। সে এক্সাম্পল যদি মই এতিয়া কওঁ যে আমি ডিএমই পৰীক্ষা দিম, ফাৰ্ষ্ট অফ অল তো আমি জানিব লাগে যে ডিএমই পৰীক্ষাৰ আমি এপ্লাই কৰিছোঁ, তেতিয়া আমি জানি গৈছোঁ পৰীক্ষাৰ জব প্ৰফাইল কি বা কি আছে, কি ভেকেঞ্চি আমি সব জানো। আমি এতিয়া জানিব লাগে ফাৰ্ষ্ট অফ অল যে এক্সাম প্যাটাৰ্ণটো কি হ'ব আমাৰ। দ্বিতীয়ত আমি জানিব লাগে মেইন মূলত এক্সামৰ সিলেবাসখন আমাৰ কি আছে। তৃতীয়তে আমি জানিব লাগে এই সিলেবাসখনক মিট আপ কৰিবলৈ আমি কি কি পঢ়িব লাগিব। চতুৰ্থতে আমি প্ৰিপাৰেশ্যন লৈ থাকিব লাগিব। আৰু পঞ্চমত আমি কি কৰিব লাগিব, আমি ৰিভাইজ কৰিব লাগিব। আৰু নাম্বাৰ 6ত আমি কি কৰিব লাগিব, আমি ৰিভাইজ কৰাৰ লগত, প্ৰিপাৰেশ্যনৰ লগত টাইমত আমি সৰু নোটছ, শৰ্ট নোটছ বা আমি মাৰ্কিং কৰি ৰাখা, ৰিভাইজ কৰাৰ পিছত আমি দিব লাগিব মক টেষ্ট। এইটো হৈছে যিকোনো এটা পৰীক্ষাত পাছ কৰাৰ মূল চাবিকাঠি বুলি আমি কওঁ। আমি কি বুলি কওঁ, আমি মূল চাবিকাঠি বুলি আমি কওঁ। আৰু এক্সামৰ বিফৰ ডে আমি যিমানে আমি নকওঁ কিয় যে আমি ৰিলেক্স কৰিব লাগে বা আন কিবা কৰিব লাগে, হয় ৰিলেক্সটো আমি কৰিবই লাগিব, কাৰণ আমাৰ শৰীৰ স্বাস্থ্যটো হৈছে সবতকৈ গুৰুত্বপূৰ্ণ, কিন্তু তাৰ লগে লগে টেনশ্যনটো আমাৰ মূৰত থাকিবই থাকিব। এইখিনি আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰি। চ' বাট তাৰ আগদিনা লাইট এণ্ড গুড ডিনাৰ কৰা, খোৱা আৰু গুড শ্লিপিং, এইখিনি আমাৰ পৰীক্ষাক ভাল কৰি তোলাৰ এটা মূল উপায় বুলি আমি ক'ব লাগিব। এতিয়া আমি যদি চাবলৈ যাওঁ পৰীক্ষাটোৰ এক্সাম প্যাটাৰ্ণ কি আছে, ইতিমধ্যে বহুতে চাগে জানে, বাট বহুতে এনেকৈ নাজানেও। এক্সাম প্যাটাৰ্ণটো হৈছে আমাৰ 100টা কুৱেশ্যনৰ এক্সাম হ'ব। টোটাল নাম্বাৰ অফ মাৰ্কছো থাকিব তাত 100, ডেট মিনছ 1 কুৱেশ্যন ইকুৱেল টু 1 মাৰ্ক। আমি যদি ক'বলৈ যাওঁ ডিউৰেশ্যন থাকিব কি আমাৰ 120 মিনিট। অবজেক্টিভ মাল্টিপল চইচ কুৱেশ্যন হ'ব, OMR বেছড এক্সাম আমি দিব লাগিব, মানে এই আমি OMR বেছড মানে এনেকৈ ৰাউণ্ড এনচাৰ কৰিব লাগিব নিজে। ইংলিছত আমাৰ আজিকালি কুৱেশ্যনবোৰ মেক্সিমাম ইংৰাজীত আহি আছে, লগতে নেগেটিভ মাৰ্কিং থাকিব পাৰে, সেয়া আমি এডমিট কাৰ্ড অহাৰ লগে লগে আমি গম পাই যাম। 1:4 বা 1:3 আমাৰ নেগেটিভ মাৰ্কিং থাকে, যিহেতুকে এতিয়ালৈকে এটা কনফাৰ্ম নহয়, আমি দিয়া নাই। চ' 100টা কুৱেশ্যন আহিব 100 নম্বৰৰ। এই 100টা কুৱেশ্যনৰ ভিতৰত আমাক বহুতে কেতিয়াবা কয় যে ছাৰ দৰাচলতে যিকোনো এটা কম্পিটিটিভ পৰীক্ষা আমি যেতিয়া দিবলৈ যাওঁ, আমি ব্লাইণ্ডলি খালি পৰীক্ষা এটা দিবলৈ গ'লে নহ'ব। আমি ব্লাইণ্ডলি খালি পৰীক্ষা এটা দিবলৈ গ'লে নহ'ব, আমি কি কৰিব লাগিব, আমি তাৰ বাবে কেলকুলেটেড হ'ব লাগিব, বহুত বেছিকৈ আমি কেলকুলেশ্যন কৰিব লাগে। মনত ৰাখিব 75% অফ মাৰ্কছ is always good for your examination, is always like আপুনি পৰীক্ষাটোত ভালকৈ অৱতীৰ্ণ হৈ আপুনি পাছ কৰি ওলাই আহিব পাৰিব। তেনেহ'লে ইয়াৰ 100টা যে কুৱেশ্যন আমাৰ আহিব, ক'ৰ পৰা কিমান কুৱেশ্যন আহিব। জেনেৰেল ইংলিছ বা ইংলিছ লেংগুৱেজৰ পৰা আমাৰ 20 মাৰ্কছ থাকিব, জিকে জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আমাৰ 70 মাৰ্কছ থাকিব,
এডভান্স মেথছ এণ্ড এৰিথমেটিক মানে ৰিজনিঙো ইয়াত আপুনি ধৰি লওক এড কৰি লওক, তাৰ পৰা 70 মাৰ্কছ থাকিব। তাৰ মানে মেজৰিটি কি থাকিব আমাৰ জিকে প্লাছ জিএছ, যিটো আমাৰ লাষ্ট যদি আমি কওঁ লাষ্ট 2 এপ্ৰিলত যিটো আমাৰ আসাম ফৰেষ্ট গ্ৰেড 1 আসাম পুলিচ সাব ইন্সপেক্টৰ আৰু এছিষ্টেণ্ট জেইলাৰৰ পৰীক্ষা হৈ গ'ল, য'ত আমাৰ জিকে জিএছৰ কুৱেশ্যন বহুত বেছিকৈ আহিছে আৰু 100 মাৰ্কছ এগেইনষ্ট 100 কুৱেশ্যন। সিলেবাস তেনেহ'লে আমি গম পাই গৈছোঁ। ইংলিছৰ ভিতৰত কি কি পঢ়িব লাগিব, ইডিয়ম এণ্ড ফ্ৰেজেছ, সেন্টেন্স ইম্প্ৰুভমেন্ট, সিনোনিম এন্টোনিমছ, মানে যিখিনি আমাৰ ভোকেব পাৰ্ট, যদিও বা ভোকেব পাৰ্টছৰ পৰা ইমান এটা কুৱেশ্যন নিদিয়ে, আজিকালি ডাইৰেক্টলি এটা সৰু সুৰা কম্প্ৰেহেনশ্যনবোৰ দি দিয়ে, সৰু সুৰা কম্প্ৰেহেনশ্যনবোৰ দি দিয়ে। এক্টিভ এণ্ড পেছিভ ভইচ, প্ৰিপজিশ্যন, এন্টোনিমছ, ফিল ইন দ্য ব্লেংকছ, প্যাসেজ। স্পটিং এৰৰ ইজ ইম্পৰ্টেণ্ট ফৰ এভৰি এক্সাম, ঠিক আছে। আৰু অসমীয়া আমাৰ গ্ৰামাটিকেল পাৰ্ট। জিকে বুলি কোৱাৰ লগে লগে আমাৰ জিঅ'গ্ৰাফি, হিষ্ট্ৰী, পলিটি, ইকনমি, কাৰেণ্ট এফেয়াৰ্ছ, আমাৰ আসাম জিকে মানে আসাম জিঅ'গ্ৰাফি, হিষ্ট্ৰী গোটেইখিনি তাত গোটেইখিনি আহি যায়, লগতে ষ্টেটিক জিকে আৰু এইবিলাকৰো ষ্টেটিক মানে জিঅ'গ্ৰাফি ফেক্টিকেল ফেক্ট, ষ্টেটিক হিষ্ট্ৰিকেল ফেক্ট, ষ্টেটিক পলিটিকেল ফেক্ট। যেনেকৈ পলিটিকেল ফেক্ট বুলি কোৱাৰ লগে লগে আমাৰ কি আছে, যেনেকৈ ধৰি লওক অল দ্য এমেণ্ডমেণ্টছ, অল দ্য আৰ্টিকলছ, আমাৰ ইম্পৰ্টেণ্ট কেছেছ কিছুমান থাকে, কেশৱানন্দ ভাৰতী কেছ, গোলকনাথ কেছ, এইবোৰ। ইকনমিক্সত আমাৰ জিডিপি ৰেট কিমান আছে, আমাৰ নেশ্যনেল ইনকাম কিমান আছে, কাক কয়, এই বেছিক কনচেপ্টবোৰ আমি কিন্তু জানিব লাগে, ইয়াত আমাৰ গোটেইটো দিয়া আছে। মেথছ আৰু ৰিজনিঙত আমাৰ ক্লাছ 10 লেভেলৰ যিটো বেছিক নিউমেৰিকেল এৰিথমেটিক আৰু আমাৰ ভাৰ্বেল এণ্ড নন ভাৰ্বেল ৰিজনিং আমাৰ কিন্তু ইয়াত বেছিক আহে, নাম্বাৰ সিৰিজ, লেটাৰ সিৰিজ, এইবোৰ টাইপৰ কুৱেশ্যন, ডাইৰেকশ্যন টেষ্ট, ব্লাড ৰিলেশ্যন, এইবোৰ টাইপ অফ কুৱেশ্যন। আৰু তাৰপিছত হয়তো বা থাকিব আমাৰ পাৰ্চনেল ইণ্টাৰভিউ। সো আল্টিমেটলি বন্ধুসকল, যেতিয়া আমি এক্সাম পেটাৰ্ণটো আমি জানিলোঁ আৰু এক্সামৰ সিলেবাস যেতিয়া আমাৰ হাতত আছে, তেতিয়া আমি আৰু চিন্তা কৰিবলগীয়া একো নাই, ছাৰ ইমান কম দিনত কেনেকৈ প্ৰিপাৰেশ্যন কৰিম। আপোনালোকে এটা ষ্টেণ্ডাৰ্ড সিলেবাস উঠাই লওক, মোৰ দেন ইনাফ টাইম আমাৰ হাতত আছে, ষ্টেণ্ডাৰ্ড সিলেবাস আপোনালোকৰ হাতত আছে, আপোনালোকে সাবজেক্টবোৰ উঠাই লওক। পলিটিত পাৰিলে প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যন পেপাৰবোৰ গুগলত চাৰ্চ কৰিলে আজিকালি পোৱা যায়, বা এই যে আমাৰ পুলিচৰ এক্সাম হৈ গ'ল, সৰু সুৰা যিবোৰ আমাৰ এক্সাম হৈছে, গ্ৰেড 3 গ্ৰেড 4ৰ এক্সাম হৈছে, তাৰ কুৱেশ্যন পেপাৰবিলাক অলপ এনালাইচিছ কৰক, বহুতখিনি আপোনালোকে সহায় পাব, হেল্প পাব। এনালাইচিছ কৰক কোনবোৰ জায়গাৰ পৰা, কোনবোৰ বিষয়ৰ পৰা কুৱেশ্যন সোধা হৈছে, সেইবোৰ বিষয়ে গুৰুত্ব দিয়ক। আৰু অন এ ৰেগুলাৰ বেচিছ প্ৰিপাৰেশ্যন কৰক। 1 আৱাৰ মেথছ মিনিমাম কৰিব, 1 আৱাৰ মিনিমাম ৰিজনিং কৰিব, 1 আৱাৰ আপোনালোকে ইংলিছ কৰিব, আৰু আপোনালোকে পাৰিলে 1 পৰা 1.5 ঘণ্টা আপোনালোকে কি কৰিব, জিকে পাৰ্ট কৰিব। মুঠতে 5 ঘণ্টাকে যদি ডেইলি ষ্টাডি কোনোবাই যদি কৰিব পাৰে, ৰাতিপুৱা 2 ঘণ্টা, ৰাতি 2 ঘণ্টা, ইভিনিঙত 1 ঘণ্টা, 5 ঘণ্টাকে যদি আপোনালোকে প্ৰিপাৰেশ্যন ল'ব পাৰে, মোৰ দেন সাফিচিয়েণ্ট টু প্ৰিপেয়াৰ দ্য এক্সাম এণ্ড টু ক্ৰেক ডাউন দ্য এক্সাম। বন্ধুসকল, এয়া আছিল আপোনালোকৰ বাবে এটা মাষ্টাৰ, যে কেতিয়া ক'ৰ পৰা আমি পঢ়িম। চোৱা, জিকেৰ বাবে আপোনালোকে যিকোনো এটা ষ্টেণ্ডাৰ্ড জিকে বুক আপোনালোকে উঠাই ল'ব পাৰে। ফৰ মেথছ মই ক'ম যে NCERT মেথছ প্ৰেক্টিছ কৰিব পাৰে। ফৰ জিকে আপোনালোকে NCERTৰো কিছুমান ফেক্ট বেছ কুৱেশ্যন চাব পাৰে, কিছুমান আহিছিল এক্সামত। ফৰ ইংলিছ স্কুল লেভেল গ্ৰামাৰ বুক, এণ্ড ফৰ ৰিজনিং অলছ' NCERT বা আমাৰ যিবোৰ আমাৰ বেছিক আজিকালি ইউটিউবত আমাৰ ADA24/7 অহৰহ ক্লাছেছবোৰ দি আছে, এইবিলাক গোটেই আৰু এটা সলিউশ্যন কি হ'ল, দ্যাট ইজ ইউটিউব চ'ৰ্চ। যেনেকৈ মই ক্লাছ লৈ আহিম, প্ৰত্যেক দিনে ৰাতি 10 PM মই ক্লাছ লৈ আহোঁ, 10টা বজাত মোৰ ক্লাছত আহিলে জিকে জিএছৰ যিটোৰ পৰা 70 মাৰ্কছ কুৱেশ্যন আহিব, এইটো ক্লিয়াৰ হৈ যাব। মেথছত সাবৰ্ণা ছাৰ, সৌৰভ ছাৰৰ ক্লাছ চাব লাগিব, ৰিজনিঙৰ পায়েল মেমৰ, আৰু ইংলিছৰ বাবে শুভম ছাৰৰ ক্লাছ চাওক, আপোনালোকৰ প্ৰিপাৰেশ্যন এনেই হৈ যাব। চ' বন্ধুসকল, DME পৰীক্ষালৈ ইয়াৰ ভয় খোৱাৰ কোনো কাৰণ নাই। আপোনালোকে যি সৰু সৰু আপোনালোকৰ কনফিউশ্যন আছে, এই ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত দি দিয়ক, আমি প্ৰত্যেকটো আপোনালোকৰ সৰু সৰু কনচেপ্ট বা সৰু সৰু সমস্যা আমি সলিউশ্যন ইয়াত লৈ আহিম। আৰু এটা কথা লগত কৈছোঁ, সেইবাবে আমি সদায় কৈ থাকোঁ যে লং টাইম প্ৰিপাৰেশ্যন, LTP, লং টাইম প্ৰিপাৰেশ্যন কৰিব লাগে ফৰ এনি এক্সাম। আৰু তেনেকুৱা এটা প্ৰিপাৰেশ্যনৰ বেচ হৈছে আমাৰ APSC বেচ।
এতিয়া যিসকলে ডিএমই পৰীক্ষা এপ্লাই কৰিছে তেওঁলোকে পুলিচ এপ্লাই কৰিছিলে, তেওঁলোকৰ মাজৰ পৰাই বহুতে এপিএসসি কৰিছে, তেওঁলোকৰ মাজৰ পৰাই বহুতে এপিডিসিএল কৰিছে। পৰীক্ষাটো আমি সব দি আছো, কিন্তু প্ৰিপাৰেচন আমি তেনেকৈ লোৱা নাই, ভাগে ভাগে প্ৰিপাৰেচন লৈ আছো। দ্যাট ইজ ওৱান অফ দ্য বিগেষ্ট অবষ্টেকল টু ক্ৰেক ডাউন দ্য এক্সাম। সেইটো আমি আঁতৰাব লাগে। আৰু আপোনালোকে জইন কৰি লওক আমাৰ এপিএসসি ফাউণ্ডেশ্যন প্ৰগ্ৰাম, য'ত আপোনালোকে নিজক ৰেডি কৰি ল'ব পাৰিব। মনত ৰাখিব 2023ত মই চাকৰি পৰীক্ষা দিম, পাই গ'লেতো বহুত ভাল, নাপালেও কোনো কষ্ট নাই, কিন্তু 2024 যাতে মোৰ বাবে হৈ উঠে চাকৰি পোৱাৰ বছৰ, কাৰণ মই এৰিব নোৱাৰো চাকৰি, এই বছৰ মই ল'বই লাগিব। সো বন্ধুসকল, আশা কৰিছোঁ হোপ ইউ অল আৰ এনজয়িং দ্য সেশন। আপোনালোকৰ ভাল লাগিছে সেশনটো, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ সো মাচ এভৰিৱান। লগ পাম অহাকালিৰ সেশনত আগেইন এনেকুৱা এটা ধামাকাদাৰ এটা আমাৰ জেনেৰিক ক্লাছত। থেংক ইউ সো মাচ। আৰু ৰাতি 10টা বজাত কণ্টিনিউ কৰক আপোনালোকৰ জিকে জিএছৰ প্ৰিপাৰেশ্যন মোৰ সৈতে। থেংক ইউ সো মাচ এণ্ড অল দ্য ভেৰি বেষ্ট ফৰ ইউৰ এক্সাম।